আমিনগাঁওত কিশোৰক অপহৰণৰ চেষ্টা। বৃহস্পতিবাৰে এগৰাকী কিশোৰীক অপহৰণৰ বাতৰি চাঞ্চল্যই মাৰ নযাওঁতেই এইবাৰ কিশোৰক অপহৰণৰ চেষ্টা আমিনগাঁৱত। টিউচনৰ পৰা ঘৰলৈ আহি থকা অৱস্থাত আমিনগাঁৱৰ গৌৰাংগ মন্দিৰৰ সন্মুখত কিশোৰক অপহৰণৰ চেষ্টা। মুখত কলা কাপোৰ মাৰি আহিছিল অপহৰণকাৰী দলটোৱে। কলা ৰঙৰ এখন মাৰুতি ভেনত আহিছিল অপহৰণকাৰী দলটো। গাড়ীটো নহলে তোৰ মই ডিঙাই দিম। তাৰপিছত মই সিহঁতৰ লগত তৰ্ক টাইমত না এটা ট্ৰাক আহিছে। ট্ৰাকটো অলপ আগতে মানে নামিছিলে মোক আৰু ধৰাৰ কাৰণে। ট্ৰাকটো অহাৰ লগৰ লগতে তিনিজনে গাড়ী উঠি গৈছে পৰচনা পকটো। পকটোৰ দ্বাৰা মই চাব পাৰিছোঁ যে সিহঁতে যে কলৰ যে মোৰ চাকুটো ধৰি আছে, চাকুটো না এক নকলি চাকুটো আছিল। তেতিয়া মই সাহস পাইছোঁ যে সিহঁতৰ পৰা বাচি কলাব পাৰিম। তাৰপিছত মই পিছত এটা মই এক ঘোচাই পেলাইছোঁ, আগৰটো মই লেং মাৰি পেলাই দিছোঁ। তেতিয়াই মই ট্ৰাক সিহঁতে নিজে পৰি গৈছে, তেতিয়াই মই এপৰা আহি গৈছিলোঁ। আন্ধাৰৰ সুযোগ লৈ কিশোৰজনক গাড়ীত উঠোৱাৰ চেষ্টা চলাইছিল দুৰ্বৃত্তৰ দলটোৱে। কিশোৰটিৰ ডিঙিত লগাই দিছিল চোকা অস্ত্ৰ। সিহঁতে মাৰুতি ভেন লৈ আহিছিল। মাৰুতি ভেন ইজি উঠাবা ইজি না। কেনেকুৱা গাড়ীখন? গাড়ীখন কলা ৰঙৰ, একদম কলা ব্লেক, নাম্বাৰ প্লেট বিহীন। নাম্বাৰ নাছিল মোৰ ভাতিজা কোৱা মতে, আগে পিছে কোনো নাম্বাৰ নাছিল। সেই নাম্বাৰ লোৱাৰ বহুত চেষ্টা কৰিছে, নাম্বাৰটো নাই। কিবা হয়তো কালা কাপোৰ দি কিবা মেনেজ কৰি আনিছে গাড়ীটো। ৰাজদীপ পাল নামৰ শিশুটিয়ে চিঞৰ বাখৰ কৰাত ঘটনাস্থলীৰ পৰা পলায়ন কৰে অপহৰণকাৰী দলটোৱে। আমিনগাঁও হাইস্কুলৰ অষ্টম শ্ৰেণীৰ ছাত্ৰজনৰ অপহৰণৰ আঁৰত কি আছিল এতিয়াও ৰহস্যৰ মাৰ যোৱা নাই। আৰক্ষীয়ে আৰম্ভ কৰিছে তদন্ত। উত্তৰ গুৱাহাটীৰ পৰা ৰন্তু বৈশ্যৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।